আজি আপোনালোকৰ কাৰণে লৈ আহিছো মেকআপ টিউটৰিয়েল ব্লগ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো মেকআপ কালেকশ্যন প্লাছ মেকআপ টিউটৰিয়েল ব্লগ। যোৱাকালি ইয়াৰিং কালেকশ্যনৰ ব্লগটো চাই বহুতে কমেণ্ট কৰি আছিল যে এইবাৰ মেকআপ কালেকশ্যনৰ ব্লগ দিব লাগে, আৰু সেইটোৰ কাৰণে মই আজি আপোনালোকৰ কাৰণে এটা হেল্পফুল ব্লগ লৈ আহিলোঁ, মেকআপ টিউটৰিয়েল প্লাছ মেকআপ কালেকশ্যন ব্লগ। বলক মোৰ কি কি মেকআপ কালেকশ্যন আছে দেখাই দিওঁ আপোনালোকক। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কেইটামান কমেণ্ট পঢ়ি লওঁ বলক অন্য দিনৰ দৰে। ফাৰ্ষ্ট কমেণ্টটো পঢ়িব গৈ আছোঁ, গাৰ্গী ব্লগছে এই ৰিকুৱেষ্টটো কৰিছিলে মানে এই ভিডিঅ'টো কৰিবৰ কাৰণে। বহুত ভাল লাগিল ভিডিঅ'টো চাই, আৰু তুমি মেকআপ লিপষ্টিকৰ কালেকশ্যন দেখাবাচোন, আৰু মোৰ নামটোও লবা তুমি, বহুত কিউট হয়, লাভ ফ্ৰম বৰপেটা, গাৰ্গী ব্লগছ। থেংক ইউ ছ' মাচ কমেণ্ট কৰাৰ কাৰণে, আৰু আজি মই সেইকাৰণে এই ব্লগটো বনাইছোঁ। জ্যোতিকা শইকীয়াই লিখিছে বা ফাষ্ট কানেক্ট, আচলতে কমেণ্ট হ'ব লাগিছিল চাগে, কানেক্ট হৈ গ'ল, যিয়ে নহওক বা ফাৰ্ষ্ট কমেণ্ট, আপোনাৰ ভিডিঅ'বিলাক চাই বহুত ভাল লাগে, আপুনিও বহুত ধুনীয়া, লাভ ইউ বা লাভ ফ্ৰম কামৰূপ। থেংক ইউ ছ' মাছ জ্যোতিকা শইকীয়া তুমি মোক কমেণ্ট কৰাৰ কাৰণে। নেক্সট কমেণ্টটো লক্ষ্যজিৎ ঠাকুৰীয়া, অলপ আগতে আপোনাক বিজয়নগৰত দেখা পাইছোঁ, মাত দিম বুলি ভাবিছিলোঁ, আপুনি মাত দিলে বেয়া পাব বুলি নামাতিলোঁ। কিয় নামাতিলে বাৰু কওকচোন, মইনো মোক মাত দিলে বেয়া পামনে বাৰু, আপোনালোকে কওকচোন। ফাৰ্ষ্ট আপোনালোকে আহে, আপোনালোক মেইন, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে, আপোনালোকৰ কাৰণে আজি মই এই পজিশ্যনটোত আছোঁ। তো আপোনালোকে মাত দিলে মই ভালহে পাম, গতিকে মাত দিব আৰু, মই বেয়া নাপাওঁ। নেক্সট কমেণ্ট আফতাৰ হুছেইনে লিখিছে ইনষ্টাগ্ৰামত কি বুলি আছে বা। এই কমেণ্টটো মোক বহুতে কৰিছে, আচলতে মই প্ৰত্যেকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই ইনষ্টাগ্ৰামৰ আইডিটো দিওঁ, আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত চালে ফলো কৰিব পাৰিব, afreen.147 বুলি আছোঁ, আৰু মই ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ afreen.147। এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে এইখন প্ৰথমতে দেখাইছোঁ, এয়া হৈছে গ্লিটাৰ্ছ, চকুৰ ওপৰত লগাওঁ, আৰু তাৰপিছত এইখন হৈছে কনচেলাৰ প্লেট, কনচেলাৰ ইয়াতে বেলেগ বেলেগ কালাৰ আছে, তাৰপিছত এইখন হৈছে হিলাৰী অডাৰ মেকআপ প্লেট, এয়া মই বহুত ইউজ কৰিছোঁ এইখন মেকআপ প্লেট, ইয়াতে বহুত কালাৰ আছে, তাৰপিছত ইয়াতে আছে ফাউণ্ডেশ্যন আছে, কম্পেক্ট আছে, তাৰপিছত এয়া হাইলাইটাৰ প্লাছ কনচেলাৰ, মাস্কাৰা আছে, আই শ্বেড' আছে, আৰু এইটো মই কিনিছিলোঁ আচলতে এবাৰ ইউথৰ, এইটো মাস্ক আছিলে, কিন্তু ইমান মই এইটোৰ ফল নাপালোঁ, সেইটো কাৰণে ইমান ইউজ নকৰোঁ। আৰু এইটো আছে মেবিলিনৰ কম্পেক্ট পাউডাৰ, এইটো কম্পেক্ট পাউডাৰ, আৰু তাৰপিছত ইয়াতে আছে এইটো অৰিফ্লেমৰ আই ক্ৰীম, মোৰ চকুৰ পাৰবিলাক যে ক'লা পৰে সেইটো কাৰণে মেকআপ লগালে এইটো লওঁ, আৰু এইটো আছে আইলেনা লেকমি, তাৰপিছত লিপষ্টিক কালেকশ্যন মোৰ বহুত আছে, হৈছে কলৰ বাৰৰ লিপষ্টিক, ঢাকনিখন ক'ৰবাত পেলালোঁ, তাৰপিছত এয়া মেট লিপষ্টিক, ফাউণ্ডেশ্যন লৰিয়েলৰ, আৰু তাৰপিছত ইয়াতে আছে এইটো মোৰ বহুত ভাল লাগে পাউচ বেগ, ইয়াতে মই মেকআপ চেকআপখিনি থৈ দিওঁ। মেকআপ লগোৱাৰ আগত মই এয়া বায়'টিকৰ এইটো ময়শ্চাৰাইজাৰ ইউজ কৰোঁ, মই বায়'টিকেই ইউজ কৰোঁ মেক্সিমাম, তাৰপিছত ইয়াতে আছে এইটো কালাৰ চেঞ্জিং, এইটো ফাউণ্ডেশ্যন হয়, এইটো মানে হোৱাইট কালাৰ কিন্তু লগালে এইটো মানে ফাউণ্ডেশ্যন লুকছ দিয়ে, তাৰপিছত আছে ইয়াতে আকৌ এইটো লিপষ্টিকেই আছে কলৰ বাৰৰ, এয়া মই দেখাইছোঁ, কলৰ বাৰটো বহুত ভাল হয় কলৰ বাৰ, এইটো ৰেক্সনা আণ্ডাৰ আৰ্মছ, তাৰপিছত আৰু কি আছে, এইটো ফাউণ্ডেশ্যন হয় ফেচ কেনাডা, অ' এইটো চকলেট আছে এটা, তাৰপিছত এইটো নেভিয়া লিপ বাম হয়, লিপ বাম নেভিয়াৰ লিপ বাম ধুনীয়া কালাৰ দিয়ে, তাৰপিছত এইটো এটা লিপষ্টিক আছে, এইটো ধুনীয়া কিন্তু নেভিয়া, এইটো লিপছবিলাক নাফাটে আৰু পিংক লুকছ এটা দিয়ে মানে, তাৰপিছত কি আছে, এইটো লেক্টো, এইটো হেৰি হয়, এইটো লেক্টো, এইটো ময়শ্চাৰাইজাৰ ক্ৰীম হয়, তাৰপিছত আছে এয়া লিপষ্টিক, এইটো মই বহুত ইউজ কৰোঁ, এইটো ৰেগুলাৰ ইউজ কৰোঁ, এইটো মেট লিপষ্টিক, ধুনীয়া কালাৰ এয়া, তাৰপিছত এইটো এটা লিপষ্টিক হয়, আৰু এইডাল কলচেল কাজল হয়, তাৰপিছত এইডালো কাজল, তাৰপিছত এইটো লিপষ্টিক আছে, এইটো কি আছে নেইল পেইণ্ট, এইটো নেইল পেইণ্ট, তাৰপিছত একো নাই ইয়াতে, খালী
এটো সাইড করিলো এতিয়া আহিছো এইটো এইটোত মই ব্রাশ আৰু ব্লেন্ডার থৈছো কারণ এতিয়া মই আপোনালোকক এটা সিম্পল মেকআপ লুক দিম কেনেকে সিম্পল কে এটা মেকআপ কৰি আপোনালোকে পার্টি সার্টি এখন মানে এটেন্ড কৰিব পাৰে মইটো ইমান বেছি মেকআপ সেকআপ নকৰো আৰু মইটো মেকআপ আৰ্টিষ্ট নহয় বাৰু কিন্তু তথাপিও আপোনালোকৰ কাৰণে এটা সিম্পল মেকআপ টিপছ এটা লৈ আহিছো আৰু আজি এতিয়া ধুনিয়াকে ফেসটো মই ওয়াইপেরে ক্লিন কৰি আহিছো আৰু ফেস ওয়াশো কৰিছো তাৰ পিছত মই লগাম এটো বায়োটিকৰ এয়া মই দেখাই দিছো বায়োটিকৰ এটো ময়শ্চৰাইজাৰ লগাম মই বায়োটিকে ইউজ কৰো ম্যাক্সিমাম আৰু মেকআপ কৰাৰ আগত অকমান ময়শ্চৰাইজাৰ ক্ৰীম লগাই লওঁ মই তাৰ পিছত মই লগাম ফাউণ্ডেশ্যন ফাউণ্ডেশ্যন মোৰ তাতে দুটা তিনিটাই আছে বুলি ক'ব লাগিব এয়া ফাউণ্ডেশ্যন মোৰ তাত তিনিটা আছে এটা আছে এইটো কালাৰ চেঞ্জ আৰু এইটো এটা ফেচ কেনাডা আৰু এইটো আছে লৰিয়েল এতিয়া মই লৰিয়েল লগাম মেকআপটো সদায় এনেকৈ স্পট স্পটকৈ কৰিব লাগে একেবাৰতে এনেকৈ মানে ময়শ্চৰাইজাৰত লগাই পেলাই একেবাৰতে এনেকৈ লগাই দিব নালাগে তেতিয়া মানে ফেচটো ক'লা ক'লা লাগে সেইটো কাৰণে এনেকৈ ফাৰ্ষ্টতে স্পট স্পট দি ল'ব লাগে তাৰপিছত ব্লেণ্ডাৰেৰে এনেকৈ তাৰপিছত মই লগাম মেবিলিনৰ কম্পেক্ট এইটো মেবিলিন কম্পেক্টটো লগাম আৰু মেকআপ কৰিলে সদায় নেকটোতো কৰিব লাগে এনেকৈ মানে গলটোতো কৰিব লাগে নহ'লে মেকআপটো বহুত বেছি ফেক যেন লাগে মানে এতিয়া মোৰ ফাউণ্ডেশ্যনখিনি ধুনীয়াকৈ হৈ গ'ল তাৰপিছত এতিয়া মই লগাম আই মেকআপ এয়া আই মেকআপটো কৰি ল'ম মই ইয়াতে বহুতকেইটা কালাৰ আছে ভেৰাইটি কালাৰ ইয়াতে মই ইয়াৰে পৰা ৰেড কালাৰটো ল'ম কাৰণ ৰেড মোৰ ফেভৰেট হয় আৰু বহুতে মোক কমেণ্টত সুধিও আছিল যে আফ্ৰিন বা তোমাৰ ফেভৰেট কালাৰ কি হয় আৰু মোৰ ফেভৰেট কালাৰ ৰেড হয় ৰেড এতিয়া মই আই মেকআপটো কৰিম আৰু চকুটোৰ এই পাৰ্চনটো হৈ গ'ল এতিয়া মই এই পাৰ্চনটোত এটা মানে শ্বেড' টাইপ লগাকৈ এটা বেলেগ এটা কালাৰ ল'ম এইখিনি আৰু সেইটোৰ কাৰণে মই ল'ম এইটো ব্ৰাউনটো ল'ম মই তো এইটো এটা শ্বেড' টাইপ লুকছ এটা আহিছে এইখিনি হৈ গ'ল তাৰপিছত মই এই পাৰ্চনটো যে আছে এই পাৰ্চনটোত এটা গোল্ডেন কালাৰ ল'ম মানে এইটো শ্বাইনিং কৰি থাকিবৰ কাৰণে আৰু এইটো হাতেৰে ল'ম মই এই কালাৰটো ল'ম এইটো গোল্ডেন এইটো অলপ মানে হাইলাইটাৰ টাইপ আৰু এনেকৈ ওপৰত এইটো এটা শ্বাইনিং কৰি থাকে ইয়াতে গোল্ডেন কালাৰ এটা লৈ ল'ম তাৰপিছত এইটো আই শ্বেড'টো যে আছে ডাৰ্ক লাগিব মানে স্পষ্ট হ'ব সেইটোৰ কাৰণে মই ব্লু লুকছ এটা আই শ্বেড'টো লগাই আছোঁ এইটোৰ কাৰণে আই মেকআপটো অলপ বহুতৰে মেকআপ কৰা টিপছবিলাক বেলেগ বেলেগ আৰু মই আৰু এনেকৈ কৰি ভাল পাওঁ ব্লু লাইনটো আহি গৈছে আই মেকআপৰ ওপৰত তাৰপিছত এই হাইলাইটিং ষ্টিকটো যে আছে এইটো লগাম অকণমান চকুৰ ওপৰত এইটো লগালে মানে ধুনীয়াকৈ শ্বাইনিং কৰি থাকে বহুত ধুনীয়া লাগে মন গালতো লগাই দিম তাৰপিছত এতিয়া আহিছোঁ মই লিপষ্টিক এয়া চাওক লিপষ্টিক কালেকশ্যন মোৰ এইবিলাক লিপষ্টিক এয়া হৈছে লিপষ্টিক এতিয়া লিপষ্টিক লগাম আৰু লিপষ্টিক কালেকশ্যন মোৰ বহুত আছে বহুত
তাৰে মাজৰ পৰা মই এতিয়া লগাম এইটো এইটো লগাম এইটো হৈছে লেকমি 925 এই লিপষ্টিকটো মই বহুত বেছি ভাল পাওঁ এটু অকমান লগাম তারে উপরত মই ম্যাট লিপস্টিক টু লগাম এটু ম্যাট লিপস্টিক টু হৈ গল মোৰ লগুৱা আৰু এতিয়া মই লগাম আইলাইনার এণ্ড মাস্কারা কিন্তু তাৰে আগতে মই কনসেলার অলপ লগাম কনসেলারটো মই লগাম ইয়াতে এটা মোৰ তিল টাইপৰ স্পট আছে দেখিছেনে আপোনালোকৰ গালত যদি কিবা তিল সিল আছে যদি কনসেলারে দি এটো নাইকিয়া কৰিব পাৰে এয়া এনেকে দিলে নাইকিয়া হৈ গ'ল তাৰপিছত এতিয়া লগাম মাস্কাৰা মাস্কাৰা লগাম মই আচলতে বহুতে লিপষ্টিক লগোৱাৰ আগত লিপ লাইনার ইউজ করে কিন্তু মই লিপস্টিক লগোৱাৰ 10 মিনিট পিছত লিপ লাইনার ইউজ করো কারণ কিয় কারণ লিপস্টিক খিনি যদি মই অলপ নিমিলা টাইপ পাওঁ তেনেহলে লিপ লাইনারে ধুনিয়াকে মিলাই দিওঁ আৰু এতিয়া মই লিপ লাইনার রেড কালার তাৰপিছত এই আইব্রু বিলাক দেখিছেনে আইব্রু বিলাক অকণমান মেকআপ কৰাৰ পিছত হোৱাইট হোৱাইট হৈ থাকে ন সেইটো অকণমান ডাৰ্ক কৰিবৰ কাৰণে তাত অকণমান এই ব্লেক কালাৰটো দেখিছেনে মেকআপৰে ব্লেক কালাৰটো অকণমান এনেকৈ লগাই দিব লাগে আৰু এইটো হাতেৰে লগাব লাগে মোৰ হিচাপত ব্ৰাছেৰে লগালে চব জেগাতে নালাগে সেইটোৰ কাৰণে হাতেৰে লগালে অলপ বেছি মানে ডাৰ্ক হৈ যায় সেইটোৰ কাৰণে হাতেৰে লগালে অলপ ভালকৈ মিলাব পাৰি সেইটোৰ কাৰণে হাতেৰে বেষ্ট আৰু এতিয়া ফাইনেল মেকআপখিনি হৈ যোৱাৰ পিছত এই চকুটোত অকণমান বগা বগা পাৰ্চন আছে দেখিছেনে সেই বস্তুখিনি হাতেৰে আঙুলিৰে এনেকৈ লৈ ৰঙা কৰিব লাগে আৰু এয়া আছিলে মোৰ ফাইনেল মেকআপ লুকছ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টছ কৰিবলৈ একেবাৰে নাপাহৰিব কাৰণ সদায় চিম্পলত আহি থাকোঁ চিম্পলত ব্লগ বনাওঁ আজি এটা মেকআপ টিউটৰিয়েল ব্লগ আপোনালোকে লৈ আহিব কোৱাৰ কাৰণে আজি মই মেকআপ কৰি দেখালোঁ আৰু মোক মেকআপত কেনেকুৱা লাগিছে আপোনালোকে ক'ব আৰু এয়া মোৰ হৈছে এইটো ফাইনেল লুকছ